নমস্কার এই মুহূর্তত আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো আজি হৈছে 10 এপ্ৰিল আৰু এনে ধৰণৰ খবৰবোৰ নিতো সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰিবলৈ নাপাহৰিব এই মুহূৰ্তত জনায় আছো এটা ব্ৰেকিং নিউজ কিয়নো কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা সতৰ্কবাণী প্ৰদান কৰা হৈছে অসমৰ ভিন্ন প্ৰান্তত হাই এলাৰ্ট প্ৰদান কৰা হৈছে আগজাননী প্ৰদান কৰা হৈছে কিয়নো 48 ঘণ্টাত অসমৰ বিভিন্ন প্ৰান্তত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তত সেই ডাঙৰ খবৰটো আপোনালোকক জনাইছো সতৰ্কবাণী প্ৰদান কৰিছে আগন্তুক 48 ঘণ্টাত অসমত হ'ব প্ৰবল বৰষুণ কেন্দ্ৰীয় বতৰ বিজ্ঞানে সেই খবৰটো জানিবলৈ দিছে শনিবাৰ অৰ্থাৎ যোৱাকালি দেওবাৰ আজি দিনটো অৰ্থাৎ কাইলৈ সোমবাৰ এই তিনিওটা দিনত ৰাজ্যত প্ৰবল বৰষুণৰ আগজাননী প্ৰদান কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞানে বতৰ বিজ্ঞান কেন্দ্ৰৰ জনোৱা আগজাননী অনুযায়ী শনিবাৰে দেওবাৰে কাইলৈ সোমবাৰে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী প্ৰদান কৰা হৈছে আগন্তুক 48 ঘণ্টাত ৰাজ্যত আৰু অধিক বৰষুণৰ সতৰ্কবাণী প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট হাই এলাৰ্ট জাৰি কৰিছে সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে কেন্দ্ৰীয় বতৰ বিজ্ঞানে বৰষুণৰ লগতে বজ্ৰপাতৰো সম্ভাৱনা আছে বুলি বতৰ বিজ্ঞানে জানিবলৈ দিছে কোৱা হৈছে 9 এপ্ৰিলৰ পৰা অৰ্থাৎ যোৱাকালিৰ পৰা আজি 10 এপ্ৰিল কাইলৈ 11 এপ্ৰিল তিনিওটা দিনত এই তিনিওটা দিন পৰ্যন্ত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে আকাশ ঘাইকৈ ডাঙৰীয়া হৈছে বিভিন্ন প্ৰান্তত শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে ধুমুহা হোৱাৰ সম্ভাৱনা আছে 9 এপ্ৰিলৰ পৰা 11 এপ্ৰিল পৰ্যন্ত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে অসমৰ লগতে মেঘালয় অসমৰ চুবুৰীয়া ৰাজ্য মেঘালয় অৰুণাচলতো প্ৰবল বৰষুণৰ সতৰ্কবাণী প্ৰদান কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞানে শনিবাৰে দেওবাৰ আৰু সোমবাৰে ৰাজ্যত প্ৰবল বৰষুণৰ আগজাননী প্ৰদান কৰিছে এমএছ লাইভৰ দৰ্শকসকলক জনাইছো হাই এলাৰ্ট জাৰি কৰা হৈছে আৰু এই সময়ত অধিক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে আগন্তুক 48 ঘণ্টাত ৰাজ্যত অধিক বৰষুণ হ'ব প্ৰচণ্ড বৰষুণৰ লগতে শিলাবৃষ্টি ধুমুহা ইত্যাদি হোৱাৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট বৰষুণৰ লগতে বজ্ৰপাতৰো অধিক সম্ভাৱনা আছে বুলি জানিবলৈ দিছে